Hello students, তোমালোকে ইতিমধ্যে গেছে মূল বা রুট বা হিপার বিষয়ে অলপ কথা গম পাইছা যে গেছে মূলটো কৰ পৰা ডেভেলপ হয় সাধাৰণতে ৰেডিকেলৰ পৰা হ'ব পাৰে বা যিকোনো অংশৰ পৰা whenever it develops from the radical the root system is termed as taproot system and whenever it develops from the any part of the plant body except radical it is termed as adventitious root কারণ যেতিয়া কিছে জন্মমূলৰ পৰা সৃষ্টি হয় হেতু কি বুলি কোৱা হয় স্থানিক মূল আৰু যেতিয়া জন্মমূলৰ বাহিৰে যিকোনো মানে অংশৰ পৰা যেতিয়া ডেভেলপ হয় হেতু কি বুলি কোৱা হয় অস্থানিক মূল স্থানিক মূল বা অস্থানিক মূল যিয়ে নহওক মূলৰ প্ৰধান কাম হ'ল কি মাটিত খামুচি ধৰা দেট ইজ দ্য মেইন ফাংচন অফ দ্য ৰুট ইজ এংকৰেজ টু দ্য চইল এণ্ড ছেকেণ্ড ইট এবজৰ্বছ দ্য ৱাটাৰ এণ্ড মিনাৰেলছ ফ্ৰম দ্য চইল আৰু সিহঁতে কি কৰে খনিজ লৱণৰ পানী শুকি লয় তাৰ উপৰি যদি যেতিয়া উপৰিঞ্চি কাম কৰিব সেইবিলাকক মূলৰ ৰূপান্তৰ বুলি কয় মূলটোৰ কিছু অলপমান পৰিৱৰ্তন হ'ব বেলেগ কাৰ্য এই দুটা কাৰ্যৰ বাহিৰে বেলেগ কাৰ্য কৰিবৰ কাৰণে ডেট মিনছ বিচাইজ দিছ টু ইম্পৰ্টেণ্ট ফাংচন ৰুট মে পাৰফৰ্ম চাম আদাৰ ফাংচন অলছ' এণ্ড ফৰ দেট পাৰ্পাছ দ্য ৰুট গেট মডিফিকেশ্যন এণ্ড উই হেভ টু ন' হোৱাট ইজ দ্য মডিফিকেশ্যন অফ টেপ ৰুট এণ্ড হোৱাট ইজ দ্য মডিফিকেশ্যন অফ এডভেণ্টিচিয়াছ ৰুট চ' ফাৰ্ষ্ট অফ অল উই উইল ডিছকাছ এবাউট দ্য মডিফিকেশ্যন অফ টেপ ৰুট আমি প্ৰথমতে কি আছিলে স্থানিক মূলৰ ৰূপান্তৰৰ বিষয়ে আলোচনা কৰিম চ' প্ৰথমতে চাবা স্থানিক মূলৰ ৰূপান্তৰটো কিহৰ কাৰণে হ'ব পাৰে খাদ্য সঞ্চয়ৰ কাৰণে হ'ব পাৰে বা কেতিয়াবা কি হ'ব পাৰে যে শ্বসনৰ কাৰণে উশাহ নিশাহ ল'বৰ কাৰণে পৰিৱৰ্তন ৰূপান্তৰ হ'ব পাৰে চ' ফাৰ্ষ্ট অফ অল ফৰ ষ্ট'ৰেজ পাৰ্পাছেজ ষ্ট'ৰেজ পাৰ্পাছৰ কাৰণে কি হ'ব পাৰে আমি কেইটামান টাৰ্মিনলজি পাম ইয়াতে খাদ্য সঞ্চয়ৰ কাৰণে হোৱা এটা কেটাগৰী হ'ল কি ফুজিফৰ্ম ৰুট চ' ফুজিফৰ্ম ৰুট মিনছ তোমালোকে চাবা এইটো এটা পিছে এইটো এটা পিছে মূলা মূলাকৃতিৰ মূল বুলি কোৱা আছে মূলাটোৰ কি হয় বেজ এইটো আমি যদি এইটো হেৰি কৰি লওঁ এইটো বেজ হ'ব আৰু এইটো এপেক্স বুলি কোৱা হ'ব চ' বেজ আৰু এপেক্সত কি হ'ব ক্ষীণ হৈ থাকিব আৰু মাজৰ হ'ব কি হ'ব শকত হ'ব চ' টুৱাৰ্ডছ দ্য বেজ এণ্ড এপেক্স এই টেপাৰ্ছ এণ্ড এট দ্য মিডিল পৰ্চন দে গেট চোৱালন এণ্ড দিছ টাইপ অফ ৰুট আৰ টাৰ্ণ্ড এজ ফুজিফৰ্ম ৰুট এটা এক্সাম্পল ইজ ৰেডিছ তাৰপিছত আছে নেক্সট যিটো হেৰি কনিকেল ফ্ৰুট কনিকেল ফ্ৰুট বুলি কোৱালে আমি এক্সাম্পল ল'ব পাৰোঁ গাজৰ গাজৰ আৰু মূলা যদিও দেখাত প্ৰায় একে কিন্তু অলপ ডিফাৰেণ্ট আছে ইয়াত তোমালোকে চাই ল'বা ডেট মিনছ ইন কেছ অফ ৰেডিছ দ্য বেজ এণ্ড এপেক্স হেপাৰ্ছ বাট ইন কেছ অফ কেৰট হোৱাট হেপেন দ্য বেজ ইজ চোৱালন বেজটো সফল হয় গ্ৰেজুৱেলি হেপাৰ্ছ টুৱাৰ্ডছ দ্য এপেক্স লাহে লাহে সিহঁতি হ'ব বেজত কি হয় সফল হয় লাহে লাহে কি হ'ব ক্ষীণ হৈ যাব এণ্ড দেট ইজ টাৰ্ণ্ড এজ কি হ'ব অসমীয়াত কি বুলি কোৱা হয় শাংখ মূল এক্সাম্পল ইজ কেৰট এণ্ড ইট ইজ ইট ইজ লাইক এ কোন দেটছ ৱাই ইট ইজ কনিকেল ৰুট বুলি কোৱা হয় নেক্সট টাৰ্ণ হৈছে নেপিফৰ্ম ৰুট নেপিফৰ্ম ৰুট মিনছ ইন দ্য এট দ্য বেজ ইট ইজ চোৱালন এণ্ড এব্ৰাপ্টলি ইট টেপাৰ্ছ টুৱাৰ্ডছ দ্য এপেক্স বুজিছে ন এইবাৰ একেবাৰে শকত হঠাতে এইটো ক্ষীণ হৈ যায় গাজৰৰ দৰে প্ৰায় চেম বাট গাজৰ লাহে লাহে গ্ৰেজুৱেলি ক্ষীণ হৈ যায় বা ইয়াতে হঠাৎ ক্ষীণ হৈ যায় এণ্ড দিছ দিছ এক্সাম্পল অফ দিছ ইজ বিট তাৰমানে চালগুম যিটো সেইকাৰণে কোৱা হৈছে চালগুম আকৃতিৰ মূল তাৰপিছত আছে এটা বেলেগ এটা মূল যিটো টিউবাৰাছ ৰুট বুলি কয় টিউবাৰাছ ৰুট বুলি ক'লে হিয়াৰ দ্য চোৱালন কি হ'ব এট ইৰেগুলাৰ পজিশ্যন ইণ্টাৰভেলচ দ্য ৰুট গেট চোৱালন কাৰণে কি যে কোনো নিৰ্দিষ্ট কোনো আকৃতি নাথাকে য'ত ত'ত শকত হৈ যায় আৰু ইয়াকে কি বুলি কোৱা হয় কণ্ডাল মূল এণ্ড এক্সাম্পল ইজ চুইট পটেটো মিঠা হৈছে চাবা য'ত ত'ত মানে কি হৈছে শকত হৈ যায় এইকেইটা হ'ল কি ফৰ ষ্ট'ৰেজ খাদ্য সঞ্চয়ৰ বাবে হোৱা ৰূপান্তৰ গতিকে এটাটো হ'ল ফুজিফৰ্ম বা মূলাকৃতিৰ মূল তাৰপিছত কনিকেল বা শংখ মূল নেপিফৰ্ম বা চালুমা আকৃতিৰ মূল আৰু টিউবাৰাছ বা কি হৈছিলে কণ্ডাল মূল এক্সাম্পলটো চাই ল'বা আৰু এইকেইটা তোমালোকৰ প্ৰেক্টিকেল পাৰ্পাছৰ কাৰণেও ইম্পৰ্টেণ্ট হয় চ' ইউ শ্বুড ন' দ্য ডিফাৰেণ্ট ডেফিনেশ্যন অফ দিছ টাৰ্মিনলজি অ'কে নেক্সট ইজ দ্য ফৰ ৰেস্পিৰেশ্যন শ্বসনৰ বাবে কি হৈছে যিটো স্থানিক মূল আছে স্থানিক মূলৰ ৰূপান্তৰ হ'ব পাৰে আৰু এইটো কি বুলি কোৱা হয় নিউ মেটাফৰ জেনেৰেলি এইটো কি বুলি কয় নিউ মেটাফৰ আৰু এইটো এটা এক্সাম্পল কি ৰাজ্য কৰা বা সুন্দৰী গছ ইয়াৰ ক্ষেত্ৰত কি হয় তোমালোকৰ এটা চাবা সাধাৰণতে গছবিলাক কি হৈছে এইবিলাক এনে মাটিত হ'লে সিহঁতে কি কৰিব পাৰে মাটিত থকা অক্সিজেনখিনি শোষণ কৰি লয় ঠিক আছে শিপাই কি কৰে মাটিত থকা অক্সিজেনখিনি লৈ পেলাই কি কৰে শোষণ কৰে কিন্তু কেতিয়াবা কি হয় যেতিয়া পানীত লুণীয়া পানী ধৰি লোৱা এতিয়া সাগৰৰ লুণীয়া পানী যিবিলাক উদ্ভিদ হয় কিছুমান উদ্ভিদ আছে যিবিলাকৰ নাম ধৰি লোৱা এটা নাম সুন্দৰবনত হয় কাৰণে সুন্দৰী গছ নামটো দিলোঁ
পশ্চিমবঙ্গের যেটা সুন্দরবন, সুন্দরী গছ ইংলিশত পেলে এইটো কি বোলে রাইজোফোরা। সো তাতে কি হয় রুট, দ্য রুট অলওয়েজ গেটস সাবমার্জড আন্ডার দ্য ওয়াটার, পানীর তলত সদায় থাকে। আর পানিটো কি হয় সাগর পানিটো লুনিয়া হয়, সল্টি ওয়াটার। সো ইন দ্যাট কেস দ্য রুট ক্যান নট, দেয়ার ইজ নো অক্সিজেন ডিজলভ ইন দ্য ওয়াটার। সো কি হব, সাম অফ দ্য রুট, সাম রুট ফ্রম দ্য লোয়ার নোড অ্যারাইজেস হরাইজনটালি এন্ড ইট কামস আউট ভার্টিকেলি আপওয়ার্ড। তো কি হব, সমান্তরালে গৈ থাকিব, গবলে দিছে অল্প সময় পিছত ওপৰলৈ ওলাই আহিব। আৰু ইয়াত কিছুমান কি থাকে, দেয়ার আর ফ্রম সাম পোর্স, পোর্স বুলি কয় লেন্টিসেল, এন্ড থ্রু দ্যাট গেসিয়াস এক্সচেঞ্জ টেক্স প্লেস। আর এই ইয়ার মাঝে কি করব, অক্সিজেন অহা যোৱা করব। আর সেইটো কারণে এইটো কি হৈছে, একটা মডিফিকেশন হয়। সো তোমালোকৰ এটা একটা ইম্পর্টেন্ট বস্তু, তোমালোকৰ নিউ মেটাফরটো ওপৰত কুৱেশ্চন আহি যায়। সো তোমালোকে জানিব লাগিব নিউ মেটাফর ইজ আ মডিফিকেশন অফ টেপ রুট, এন্ড ইট ইজ ফর দ্য পার্পাস, ইট ইজ এ স্পেশাল পার্পাস, দ্যাট ইজ দ্য রেসপিরেশন। হোয়াই? বিকজ ইন কেস অফ সল্টি ওয়াটার দ্য রুটস ক্যান নট গেট দ্য সাফিসিয়েন্ট সাফিসিয়েন্ট অক্সিজেন, এন্ড এজ এ রিজাল্ট সাম অফ দ্য রুট কামস আউট ফ্রম দ্য ওয়াটার, ওয়াটার এন্ড দে অ্যাবজর্ব দ্য অক্সিজেন ফ্রম দ্য অ্যাটমোসফিয়ার। And this is all about modification of taproot. Next, আমি জানিব লাগিব কি, modification of adventitious root, যিটো অস্থানিক মূলৰ ৰূপান্তৰ আছে, ঠিক আছে। সো তাৰ কাৰণে আমি প্ৰথমতে জানিব লাগিব কি আছিলে, কিছুমান বস্তু যে টাৰ্মিনলজি কিছুমান চাব। প্ৰথমতে যাব প্ৰপ্ৰুট, এটা ৱৰ্ড পাইছা প্ৰপ্ৰুট। প্ৰপ্ৰুট মানে কি আছিলে, স্তম্ভ মূল বুলি কয়। এতিয়া আহত, ইয়াৰ এক্সাম্পলটো কি আছে, আহত গছ। তোমালোকে আহত গছ নিশ্চয় দেখিছা, বেনিয়ান ট্ৰী। আৰু কি আছে, দিছ ইজ দ্য মেইন ট্ৰাম, মেইন হেৰি, তাৰপিছতকে ব্ৰাঞ্চেছ, ব্ৰাঞ্চেছবিলাক বহুত ডাঙৰ ডাঙৰ হয়। মেইন ট্ৰাংক এণ্ড ব্ৰাঞ্চেছ আৰ ইকুৱেল, আৰু ইকুৱেল চাইজ। চ' এই ৱেটটো ধৰি ৰাখিব নোৱাৰিব। চ' ৱেটটো ধৰি ৰাখিব কাৰণে কি হয়, ফ্ৰম ৰুটছ এৰাইজেছ ফ্ৰম দিছ ভাৰ্টিকেল, ফ্ৰম দিছ হৰাইজেণ্টেল ব্ৰাঞ্চেছ, এণ্ড ইট গ্ৰেজুৱেলি কামছ ডাউনৱাৰ্ডছ, ভাৰ্টিকেলি ডাউনৱাৰ্ডছ। তাৰমানে কি হৈছে, এই কি হৈছে, যিটো ঠাৰি আছে, ঠাৰিৰ পৰা কি হ'ব, কিছুমান শিপা ওলাই আহিব, আহি পেলাই কি হৈছে, লাহে লাহে মাটিত সোমাই পৰিব। চ' ইয়াৰ আমি এটা এক্সাম্পল ল'ব পাৰোঁ, কলকাতাৰ যিটো কি আছিলে বটানিকেল গাৰ্ডেন, তাতে কি হৈছে, এজোপা গছ আছে 300 বছৰ পুৰণি, আৰু তাত 700ৰো অধিক এনেকুৱা স্তম্ভমূল, প্ৰপ্ৰুট বুলি ক'লে কি হৈছে, স্তম্ভ, স্তম্ভৰ নিচিনা ওলাই আছে নহয়, সেইকাৰণে এইটো কি বুলি কোৱা হয়, স্তম্ভমূল। আৰু এইটো গছৰ কি হৈছে, গছটো বাঢ়ি গৈ থাকে নহয়, তাৰ ৱেটটো ধৰি ৰাখিবৰ কাৰণে কি হৈছে, হৰাইজেণ্টেল ষ্টেমৰ পৰা কিছুমান ভাৰ্টিকেল ৰুট ওলাই আহে, আহি পেলাই মাটিত সোমাই পৰে। আৰু সেই যে কলকাতাৰ যিটো মানে আহত গছৰ কথা কৈছোঁ, তাৰ এতিয়ালৈকে কোনটো মেইন মেইন ৰুট, মানে মেইন ষ্টেম এতিয়ালৈকে গমেই পোৱা নাই। মানে চব আচলতে ক'ব গ'লে ফ্ৰগ ৰুটেৰে ভৰ্তি হৈ আছে। চ' এইটো হ'ল মেকানিকেল ছাপৰ্ট দিবৰ কাৰণে, গছটোক ছাপৰ্ট দিবৰ কাৰণে হোৱা ৰূপান্তৰ। আৰু এইটো কি হৈছে, এডভেণ্টিচিয়াছ ৰুট, কিয় এডভেণ্টিচিয়াছ ৰুট, বিকজ এইটো কি হৈছে, কাণ্ডৰ পৰা ওলাই আহিছে, কাণ্ডৰ পৰা ওলাই অহাৰ কাৰণে কি হৈছে, এইটোক এডভেণ্টিচিয়াছ ৰুট বুলি কোৱা হৈছে। তাৰপিছত আৰু এটা এক্সাম্পল তোমালোকে আৰু এটা কাম পাবা, যিটো কি বুলি কোৱা হয়, ষ্টিল্ট ৰুট। ষ্টিল্ট ৰুট বুলি ক'লে এইটো ক'ত পোৱা যায়, কেটেকি বা ষ্ট্ৰিউ পাইপ। চাপ'জ দিছ ইজ এ ষ্টেম, এইটো এটা ষ্টেম, এইটো কি হৈছে, অলপমান হেলনীয়াকৈ বাঢ়িছে। চ' ফ্ৰম ইচ লোৱাৰ নোড সাম ৰুট এৰাইজেছ, এণ্ড ইট এটাচেছ টু দ্য সয়েল। কিছুমান কি হ'ব, গাঁঠিৰ পৰা, তলৰ গাঁঠিৰ পৰা কিছুমান কি হৈছে, শিপা ওলাই আহিব, আহি পেলাই সিহঁত মাটিত হেৰি কৰিব, গছটোক ছাপৰ্ট দিব কাৰণে, গছটো যাতে পৰি নাযায়। সেইকাৰণে গাঁঠিৰ পৰা যিহেতু ওলায়, সিহঁতক সেইকাৰণে কি বুলি কোৱা হয়, গাঁঠিৰ মূল। চ' দিছ ইজ কল্ড ষ্টিল্ট ৰুট। তাৰপিছত কি হ'ব, ক্লাইম্বিং ৰুট। ক্লাইম্বিং ৰুট বুলি ক'লে তোমালোকে পাণ গছ ধৰি চলিছা, তামোল গছ ধৰি ফুৰা, এইটো এটা তামোল গছ, তামোল গছত কি হৈছে, পাণ গছটো বগাই যায়, মানে বগাই যাওঁতে কি হয়, প্ৰতিটো গাঁঠিৰ পৰা কিছুমান শিপা ওলায়, শিপা ওলাই পেলাই কি কৰে, এই গছটোক খামুচি ধৰে, বুজিছেনে। From each node, some roots come out, and these type of roots are termed as climbing root. It helps in climbing the wheat plant. The betel plant is very weak, so for giving support to the plant, some roots arises from the node, and it attaches to the house plant. ঠিক আছে, তাৰপিছত আছে যে এপিফাইটিক ৰুট। এপিফাইটিক ৰুট মিনছ তোমালোকে নিশ্চয় কপৌ ফুল দেখিছা, গছ এনেকুৱা যোনটো এইটো এটা গছ, গছত কি থাকে, কপৌ ফুল, কপৌ গছ থাকে, কপৌ ফুল, তাৰ ইয়াৰে কিছুমান শিপা এনেকৈ ওলায়, অ'কে।
And those roots are termed as epiphytic root. Epiphyte means upar thake. Upar thake karne etu ki boli koa hoise biomul ba epiphytic root. And here what happened? Yada ta special kind of tissue thake jitu velamen boli koa. Velamen. Mone ke itu jani boli ko velamen. Velamen se amra tissue to thoka karne ki hoise ihote atmosphere thoka ki hoy jitu joliyo bhaspo water vapor. They can absorb the humid or water vapor from the air. By this clinging root. These are termed as actually clinging roots or epiphytic root. Batahat thake na hoy ekarne jodi ki korbo batahat thaka jehetu mati thaka nai batahat thaka ki korbo mane joliyo baspoto ihote khukhon kori pelai ihote ki korbo halikon silon jehetu ihotor jitu prokriya tu kam sompurno koribo tar sathe sathe jitu eta ki boli koa hoy fasciculated root. Fasciculated root mane ki ase kisuman eta jodi eta dalia plant dalia post phool to the center is a yadar ki se ekela to bhut kita enka kondal mule dikhe ulai bhut kita ki se kondal mule dikhe ekela ke ulai ahe dalia aru etu mati tolot thakile yadar ki storage purpose etu purpose to ki hoy storage storage kar karbe ki korbo yadar khaita onchito hoy dikbo ar jeta upor onko to mori jay tolot to thaki jay isot bole yar pra ki hoy আকৌ নতুন গছজোপাৰ সৃষ্টি আৰু এনেকুৱা ধৰণৰ ৰুট বিলাকক কি বুলি কোৱা হয় ফেষ্টিকুলেটেড ৰুট বহুত কেইটা যেতিয়া টিউবাৰাছ ৰুট এনেকে এনেকে একেলগে থোপ বান্ধি হয় সেইটো কি বুলি কোৱা হয় ফেষ্টিকুলেটেড ৰুট ঠিক আছে আৰু এটা এক্সাম্পল কি ডালিয়া ফুল তাৰপিছত এটা আছে এছিমিলেটৰী ৰুট এছিমিলেটৰী ৰুট মানে কি আছে যিবিলাকে কি কৰিব পাৰে যে হালুকুন শ্লেষণ কৰিব পাৰে এতিয়া চোৱা তোমালোকে নিশ্চয় গম পাইছা শিপাটো কি আছে মাটিৰ তলত থাকে আৰু সাধাৰণতে হালকুন শ্লেষণ কোনে কৰে যে উদ্ভিদৰ কাণ্ডত থকা পাত সেউজীয়া অংশৰ কৰে কিন্তু শিপাই কেতিয়াও হালকুন শ্লেষণ নকৰে কিন্তু কিছুমান উদ্ভিদ আছে যিটো ট্ৰেপা বা আমলতা বুলি কোৱা হৈছে সিহঁতৰ ৰুটটো কি হয় মাটিৰ সমান্তৰালকৈ যায় আৰু সিহঁতৰ কি থাকে পত্ৰহৰিত থাকে পত্ৰহৰিত থকাৰ কাৰণে কি কৰিব সিহঁতে হালকুন শ্লেষণ কৰিব পাৰিব সেইকাৰণে সিহঁতক কি কৰি দিছে যে এছিমিলেটৰী ৰুট এছিমিলেটৰী মিনছ প্ৰডাকশ্যন অফ ফুড কাৰণে সিহঁতক কি বুলি কোৱা হয় এছিমিলেটৰী ৰুট তাৰপিছত আৰু এটা ৰুট আছে যিটো কি কোৱা হয় ৰেচপিৰেটৰী ৰুট যেনেকৈ তোমালোকে সেইটোত পাইছিলা নহয় নিউ মেটাফৰ তোমালোকে কনফিউজ নহ'বা নিউ মেটাফৰ ইজ মডিফিকেশ্যন অফ একচুৱেলি টেপ ৰুট এণ্ড হিয়াৰ ৰেচপিৰেটৰী ৰুট ইজ মডিফিকেশ্যন অফ দ্য এডভেণ্টিচিয়াছ ৰুট ইয়াতে কি হ'ব ধৰি লোৱা জাষ্টিয়া বা কেষ্টা কেষ্টা নামৰ যিটো উদ্ভিদ সেইটো সাধাৰণতে কি হয় পানীত থাকে পানীত উপঙি থাকে ঠিক আছে চ' পানীত উপঙি থাকে ইহঁতৰ কিছুমান ৰুট স্পঞ্জি ৰুট থাকে যিবিলাক পানীৰ ওপৰত থাকে আৰু ইহঁতে কি কৰে ৰেচপিৰেশ্যন কৰে পানীৰ তলৰ পৰা যিটো কি কৰিব নোৱাৰে যিটো অক্সিজেন চাফিচিয়েণ্ট অক্সিজেন ইহঁতে ল'ব নোৱাৰে যাৰ কাৰণে কি হ'ব কেইটামান কি হ'ব ৰুট মডিফাই হৈ পেলাই কি হ'ব পানীৰ ওপৰত থাকিব আৰু ইহঁতে কি কৰে ৰেচপিৰেশ্যন কৰে চ' সেইকাৰণে ৰেচপিৰেশ্যন মানে শোষণ কৰিব চ' এইটো এনেকৈ আমি আৰু বহুত কেইটা পাওঁ চ' তোমালোকে স্পেচিয়েলি এইকেইটা জানিব লাগিব চ' প্ৰথমটো হ'ল কি প্ৰকৃত যিটো এক্সাম্পল কি আহল গছ এইটো মেকানিকেল ছাপৰ্ট দিবৰ কাৰণে হয় হৰাইজেণ্টেল ষ্টেমৰ পৰা কিছুমান ভাৰ্টিকেল ৰুট ওলাই আহে আৰু ইয়াতে মাটিত শুকনি ফুটে যাৰ ফলত গছজোপা কি হৈছে ছাপৰ্ট দিয়ে ওজনটোক সিহঁতে ভাৰসাম্যটো ধৰি ৰাখে তাৰপিছত আৰু এটা আছে যে ষ্টীল ৰুট যিটো আমি কি হৈছে কেটেকি বা কুঁহিয়াৰটো তললৈ পাব পাৰে কুঁহিয়াৰ কুঁহিয়াৰটো চাবা তলৰ পৰা কিছুমান শিপা ওলায় চ' সিহঁতে কি কৰে গছটোক ছাপৰ্ট দিয়ে গছটোক এইটোৱে গছটোক ছাপৰ্ট দিয়ে আৰু তল সাধাৰণতে তলৰ কাঠিৰ পৰা এই শিপাবিলাক ওলায় আৰু ইহঁতে ছাপৰ্ট দিব তাৰপিছত আছে ক্লাইম্বিং ৰুট ক্লাইম্বিং ৰুটৰ এক্সাম্পল হ'ল কি বেটেল পাণ পাণ জোপা হৈছে যিহেতু বেটেল প্লেণ্টটো কি হৈছে উইক স্টেণ্ড টু উইক চ' সিহঁতক ছাপৰ্ট দিবৰ কাৰণে ফ্ৰম ইচ নোড চাম ৰুট এৰাইজেছ এণ্ড ইট হেল্পছ ইন ক্লাইম্বিং গছজোপা ওপৰলৈ বগাইছোৱাত সহায় কৰে তাৰপিছত আছে এপিফাইটিক ৰুট য'ত আমি পাইছোঁ অৰ্কিড বা কপৌ ফুলত পাইছোঁ কি হৈছে চিন্স দ্য প্লেণ্ট ইজ নট এ পেৰাচাইট পেৰাচাইট নহয় ইহঁত এপিফাইট হয় পৰাশ্ৰয়ী হয় পৰৰ ওপৰত আশ্ৰয় লৈছে কিন্তু সিহঁতে কি নহয় পৰজীৱী নহয় সিহঁতে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব চ' যিহেতু মাটিতকৈ বহুত ওপৰত থাকে সেইকাৰণে সিহঁতে কি কৰিব পানীখিনি বায়ুমণ্ডলৰ পৰা শোষণ কৰিব ল'ব আৰু তাৰ কাৰণে শিপাটোৰ অলপ পৰিৱৰ্তন হয় শিপাত এটা স্পেচিয়েল কাইণ্ড অফ ইন ৰুট স্পেচিয়েল কাইণ্ড অফ টিচুজ পাওঁ দেট ইজ টাৰ্ণ্ড এজ ভেলামেন এণ্ড ইট ইট কেন এবজৰ্ব দ্য মইশ্যাৰ অৰ মইশ্যাৰ ফ্ৰম দ্য এটমছফিয়াৰ
and as a result it helps in photosynthesis. It can perform photosynthesis. That's also assimilatory root. Assimilatory root are the roots which have photosynthetic power. Green pigment chlorophyll selection. That's also respiratory root. Respiratory root means human hippa. সখনৰ কাৰণে পৰিৱৰ্তন ৰূপান্তৰ হয় পানী থকা উদ্ভিদ যেনেকৈ এটা বাচ্চা বুজি আছে কেঁচুৱা বা জাচিয়া তো ৰোডটো কি হ'ব পানী সমান্তৰকৈ ওলাই আহিব ওলাই আহি পেলাই সিহঁতে কি কৰিব বায়ুমণ্ডলৰ পৰা অক্সিজেন আদান প্ৰদান কৰিব আৰু এটা কি হ'ল যে ফেচিকুলেটেড ৰোড যিটো ডালিয়া ডালিয়া হৈছে কি হয় বহুত কেইটা কণ্ডাল মূল একেলগে থোপ বান্ধি ওলায় নিউমাৰাছ a cluster of tuberous root comes out from the base of the plant and its function is actually storage of food. So we move done with the modification of root. I mean, you say root or bhiya gompalo, mane what is root? Root to copra develop hoy. Tamso root or prokar, mane what are the different kinds of roots? Then modification of root, different kind of root like modification of taproot, modification of adventitious root. So this is all about root. Okay.